Hello my dear students, welcome back to my channel. পুনৰ এটা নতুন ভিডিও লৈ আহিছো তোমালোকৰ ওচৰলৈ আৰু এই ভিডিওটোত আছে দশমমান শ্ৰেণীৰ ফাৰ্ষ্ট ফ্লাইট কিতাপখনৰ 2 নম্বৰ লেসন নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডমৰ অসমীয়া ভাঙনি। গতিকে ভিডিওটো আৰম্ভ কৰো আহা। নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম written by নেলসন ৰলিলাহলা মেণ্ডেলা অৰ্থাৎ নেলসন মেণ্ডেলাই নিজে লিখিছে। Before you read লেসনটো পঢ়াৰ আগতে আমি লেসনটোৰ বিষয়ে অকমান কথা জানিবলগীয়া আছে, সেই কথাখিনি জানি লওঁ। Apartheid is a political system that separates people according to their race. অৰ্থাৎ এপাৰ্টাইড হ'ল জাতিৰ ওপৰত ভিত্তি কৰি মানুহক ভিন ভিন কৰা এক পদ্ধতি। Can you say which of the three countries named below had such a political system until very recently? 1. United States of America, 2. South Africa, 3. Australia. তলত উল্লেখ কৰা দেশ তিনিখনৰ ভিতৰত সৌ সিদিনালৈকে এই পদ্ধতি প্ৰচলিত আছিল যে ক'ব পাৰানে আমেৰিকা যুক্তৰাষ্ট্ৰ, দক্ষিণ আফ্ৰিকা, অষ্ট্ৰেলিয়া। অৰ্থাৎ এপাৰ্টাইড যিটো পদ্ধতি সেই পদ্ধতিটো সৌ সিদিনালৈকে মানে কিছুদিন আগলৈকে আমেৰিকা যুক্তৰাষ্ট্ৰ, দক্ষিণ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া এই তিনিখন ৰাষ্ট্ৰৰ বা দেশৰ কোনখনত চলি আছিল সেইটোকে সুধিছে। উত্তৰটো কি হ'ব? সাউথ আফ্ৰিকা। Have you heard of Nelson Mandela? নেলসন মেণ্ডেলাৰ নাম শুনিছানে? Mandela and his African National Congress spent a lifetime fighting against apartheid. নেলসন মেণ্ডেলা আৰু তেওঁৰ দল আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলে এপাৰ্টাইডৰ বিৰুদ্ধে যুদ্ধ দি এটা জীৱনকাল কটাইছে। মেণ্ডেলা হেড টু স্পেণ্ড 30 years ইন প্ৰিজন। মেণ্ডেলাই কিমান বছৰ কাৰাগাৰত কটাবলগীয়া হৈছে? 30 বছৰ। কিহৰ বাবে? এই এপাৰ্টাইড যিটো পদ্ধতি, জাতিৰ ওপৰত ভিত্তি কৰা পদ্ধতি, এই পদ্ধতিটোৰ বিপক্ষে আন্দোলন কৰি। Finally, democratic elections were held in South Africa in 1994 and Mandela became the first black president of a new nation. অৱশেষত 1994 চনত দক্ষিণ আফ্ৰিকাত গণতান্ত্ৰিক পদ্ধতিৰে ভোট গ্ৰহণ অনুষ্ঠিত হয় আৰু নতুন জাতি এটাৰ মেণ্ডেলা প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি হয়। মানে কৃষ্ণাংগ মানে কোলা ছালৰ যিবিলাক মানুহ একেবাৰে দেখিবলৈ কোলা, সেই কোলা মানুহবিলাকক সাউথ আফ্ৰিকাত বা আমেৰিকা যুক্তৰাষ্ট্ৰ ইত্যাদিৰ দেশত কৃষ্ণাংগ বুলি কয় আৰু বগাসকলক শ্বেতাংগ বুলি কয়। এই কোলা ছালৰ প্ৰথমজন ৰাষ্ট্ৰপতি মানে কৃষ্ণাংগ সকলৰ প্ৰথমজন ৰাষ্ট্ৰপতি মেণ্ডেলা 1994 চনত দক্ষিণ আফ্ৰিকাত হোৱা গণতান্ত্ৰিক ভোট গ্ৰহণৰ পিছত নিৰ্বাচনৰ পিছত তেওঁ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হয়। In this extract from his autobiography Long Walk to Freedom, Mandela speaks about a historic occasion, the inauguration. তেওঁৰ আত্মজীৱনী, তেওঁ মানে নেলসন মেণ্ডেলাৰ আত্মজীৱনী লং ৱাক টু ফ্ৰীডম অৰ্থাৎ স্বাধীনতাৰ বাবে দীঘলীয়া যাত্ৰা নামৰ মানে তেওঁৰ আত্মজীৱনীখনৰ পৰা উদ্ধৃত কৰা তলত দিয়া পাঠটোত মানে আমি পঢ়িবলগীয়া এই পাঠটোত মেণ্ডেলাই এক ঐতিহাসিক ঘটনাৰ বৰ্ণনা দিছে আৰু সেই ঘটনাটো হ'ল উদ্বোধনী অনুষ্ঠান। Can you guess what the occasion might be? অনুষ্ঠানটো কি আছিল তোমালোকে অনুমান কৰিব পাৰিছানে? Check your guess with this news item from the BBC of 10 May 1994. তোমালোকে যেটো অনুমান কৰিছা এই কথাটো 1994 চনৰ 10 মেৰ BBC মানে হ'ল ব্ৰিটিছ ব্ৰডকাষ্টিং কৰ্পোৰেচন, এটা বাতৰি পৰিৱেশন কৰা এটা কি বুলি কম চেনেল, এটা মানে যেনেকৈ আমি নিউজ লাইভ দেখিছোঁ বা আজ তক, ইণ্ডিয়া টিভি ইত্যাদি ধৰণৰ নিউজ চেনেল যেনেকুৱা, এইটো এটা বাতৰি পৰিৱেশন কৰা এটা চেনেল আৰু ইয়াৰ জৰিয়তে 1994 চনৰ 10 মে তাৰিখে এটা বাতৰি প্ৰচাৰ হৈছিল আৰু যিটো বাতৰি প্ৰচাৰ হৈছিল সেই বাতৰিটো আমাৰ এই লেসনটোৰ লগত মিলাই চাবলৈ লেখকে কৈছে। Mandela becomes South Africa's first black president. বাতৰিটোৰ শিৰোনাম আছিলে
মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হ'ল। নেলছন মেণ্ডেলা হেজ বিকাম চাউথ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট আফটাৰ মোৰ দেন 3 centuries of white rule। 3 শতাব্দীৰো অধিক কাল শ্বেতাংগ লোকসকলৰ শাসনৰ অন্তত নেলছন মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ প্ৰথমজন কৃষ্ণাংগ ৰাষ্ট্ৰপতি হয়। মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC, এইটো শ্বৰ্ট কুৱেশ্যন আহে দেই, হোৱাট ইজ ANC মনত ৰাখিবা। পাৰ্টি অন 252 of the 400 seats in the first democratic elections of South Africa's history। দক্ষিণ আফ্ৰিকাৰ ইতিহাসত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত গণতান্ত্ৰিক নিৰ্বাচনত মেণ্ডেলাৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলে মুঠ 400 আসনৰ ভিতৰত 252খন আসন লাভ কৰে। The inauguration ceremony took place in the Union Buildings Amphitheater in Pretoria today। উদ্বোধনী অনুষ্ঠানটো প্ৰেটৰিয়া চহৰৰ ইউনিয়ন বিল্ডিং যিটো হল আছিলে, সেই হলত বিশাল এটা মঞ্চ আছিলে, সেই মঞ্চত অনুষ্ঠিত হয়। এম্পিথিয়েটাৰ মানে মঞ্চ। Attended by politicians and dignitaries from more than 140 countries around the world। বিশ্বৰ বিভিন্ন প্ৰান্তৰ 140খনতকৈও অধিক ৰাষ্ট্ৰৰ বিভিন্ন ৰাজনীতিবিদ আৰু প্ৰতিনিধি এই উদ্বোধনী অনুষ্ঠানটোত উপস্থিত আছিল বা অংশগ্ৰহণ কৰিছিল। Never again will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address। নেলছন মেণ্ডেলাই তেওঁৰ সম্বোধনত কৈছিল, এইখন ধুনীয়া দেশত পুনৰাই কাহানিও এজনে আনজনৰ ওপৰত নিপীড়ন নচলায়। নিপীড়ন মানে অন্যায়, অত্যাচাৰ, শোষণ সেইবিলাক। Jubilant scenes on the streets of Pretoria flowed the ceremony with blacks, whites and coloureds celebrating together। ইয়াৰ পাছতে প্ৰেটৰিয়াৰ ৰাজআলিত শ্বেতাংগ আৰু কৃষ্ণাংগ লোকসকলে, সকলো ধৰণৰ লোকে, হোৱাইট কালাৰ যিবিলাক ব্যক্তি আছিল মানে বগা ছালৰ যিবিলাক মানুহ আছিল, ক'লা ছালৰ যিবিলাক মানুহ আছিল, অৰ্থাৎ শ্বেতাংগ আৰু কৃষ্ণাংগসকল, এই সকলোৱে মিলি পেলাই ৰাজআলিত আনন্দত মতলীয়া হোৱা তেওঁলোকক দেখিবলৈ পোৱা গৈছিল, মানে ফূৰ্তি কৰিছিল নিপীড়নৰ অন্ত হোৱা বাবে। More than 1 lakh South African men, women and children of all races sang and danced with joy। 1 লাখতকৈও অধিক দক্ষিণ আফ্ৰিকাৰ সকলো জাতিৰ পুৰুষ, মহিলা আৰু শিশুৱে মিলি নাচি বাগি গাই আনন্দ ফূৰ্তি কৰিছিল। তাৰপিছত এক্টিভিটি এটা আছে, এই এক্টিভিটিটোৰ বিষয়ে এতিয়া আমি চৰ্চা নকৰোঁ, মূল লেচনটো আৰম্ভ কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মূল লেচনটো ইয়াৰ পৰাহে আৰম্ভ হ'ব, গতিকে আশা কৰোঁ তোমালোকে মন দি শুনিবা আৰু বুজিবা। কিবা নুবুজা থাকিলে, কিবা অসুবিধা থাকিলে কমেণ্টত তোমালোকে লিখিবা। গতিকে লেচনটো আৰম্ভ কৰোঁ। 10th May dawned bright and clear, অৰ্থাৎ 10 মে'ৰ ৰাতিপুৱাটো উজ্জ্বল আৰু ফৰকাল আছিল। For the past few decades I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration। যোৱা কেইটামান দিন ধৰি উদ্বোধনী অনুষ্ঠানৰ আগতে শ্ৰদ্ধা নিবেদন কৰিবলৈ বা অভিনন্দন জ্ঞাপন কৰিবলৈ বুলি পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ডাঙৰ মানুহবোৰ, মানে ডাঙৰ প্ৰতিনিধিসকল বা বিশ্বৰ ৰাজনীতিবিদসকল, নেতাসকল মেণ্ডেলাৰ ওচৰলৈ আহিছিল আৰু তেওঁক অভিনন্দন জ্ঞাপন কৰিছিল। এইদৰে এই মানুহবোৰৰ দ্বাৰা তেওঁ আবৃত হৈ আছিল। The inauguration would be the largest gathering ever of international leaders on South African soil। উদ্বোধনী অনুষ্ঠানটো দক্ষিণ আফ্ৰিকাৰ মাটিত অনুষ্ঠিত হ'বলগীয়া আন্তৰ্জাতিক নেতাসকলৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান হ'ব। The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria। অনুষ্ঠানটো প্ৰেটৰিয়াত থকা ইউনিয়ন হলত থকা হিল বালিৰে সজা ৰংগমঞ্চত অনুষ্ঠিত হৈছিল। For decades this had been the seat of white supremacy and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's
ফাৰ্ষ্ট ডেম'ক্ৰেটিক নন ৰেচিয়েল গভৰ্ণমেণ্ট। কেইবা দশক ধৰি এই মঞ্চটো শ্বেতাংগ লোকসকলৰ শ্ৰেষ্ঠতৰ স্থান আছিল আৰু বৰ্তমান ই বিভিন্ন দেশৰ বিভিন্ন জাতিৰ বাৰেৰহণীয়া লোকৰ সমাৱেশস্থলীত পৰিণত হৈছে। দক্ষিণ আফ্ৰিকাৰ প্ৰথম গণতান্ত্ৰিক বৰ্ণ বৈষম্যহীন চৰকাৰ অনুষ্ঠিত কৰিবলৈ এই অনুষ্ঠানটো পতা হৈছে। On that lovely autumn day, I was accompanied by my daughter জেনানী। শৰৎকালৰ সেই মনোৰম দিনটোত মই মোৰ জীয়ৰী জেনানীৰ সৈতে আছিলোঁ। মানে জেনানীয়ে লগ দিছিলে সেই অনুষ্ঠানটোত নেলছন মেণ্ডেলাক। On the podium, Mr. de Klerk was first sworn in as second deputy president. মঞ্চত ডি ক্লাৰ্ক ডাঙৰীয়াক দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে প্ৰথম শপত গ্ৰহণ কৰোৱা হৈছিল। Then Thabo Mbeki was sworn in as first deputy president. তাৰ পাছতে থাবো মেকিক প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰোৱা হৈছিল। I pledge to obey and uphold the Constitution and to devote myself to the well-being of the Republic and its people. মোৰ পাল পৰিলত মই সংবিধান মানিবলৈ আৰু ইয়াৰ সন্মান ৰক্ষা কৰিবলৈ আৰু নিজকে গণৰাজ্যখন আৰু ইয়াৰ লোকসকলৰ সেৱাত নিয়োজিত কৰিবলৈ বুলি শপত গ্ৰহণ কৰিছিলোঁ। To the assembled guests and the watching world, I said. সমবেত হোৱা জনতা আৰু এই দৃশ্য চাই থকা গোটেই পৃথিৱীখনক সম্বোধন কৰি মই কৈছিলোঁ, Today all of us do by our presence here. আজি আমাৰ উপস্থিতিৰ দ্বাৰা আমি আটায়ে নৱজাত আশা আৰু মুক্তিক যশস্যা প্ৰদান কৰিলোঁ হওক। Today all of us do by our presence here confer glory and hope to newborn liberty. আজি আমাৰ উপস্থিতিৰ দ্বাৰা আমি আটায়ে নৱজাত আশা আৰু মুক্তিক যশস্যা প্ৰদান কৰিলোঁ হওক। Out of the experience of an extraordinary human disaster that lasted too long, must be born a society of which all humanity will be proud. অতি অদ্ভুত এক মানৱীয় ধ্বংসলীলাৰ অভিজ্ঞতাৰ পৰা যিটো তেনেই দীৰ্ঘস্থায়ী আছিল, এনে এখন সমাজ যি নিশ্চয় জন্মিব যিখনক লৈ সমস্ত মানৱ জাতি গৌৰৱান্বিত হ'ব। We who were outlaws not so long ago have today been given the rare privilege to be the host to the nations of the world on our own soil. সিদিনালৈকে আমি যিসকল বিদ্ৰোহী আছিলোঁ, আজি সেই সকলক আমাৰ নিজৰ মাটিত বিশ্বৰ নানান জাতিক আদৰিবলৈ বিৰল সুযোগ দিয়া হৈছে। We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. যি সংগঠিত হৈছে সকলোৰে বাবে ন্যায়ৰ বিজয়, শান্তি আৰু মানুহৰ সৌন্দৰ্যৰ হকে হৈছে। এই কথাত আমাৰ দেশবাসীৰ সৈতে ভাগ ল'বলৈ অহা সন্মানীয় আন্তৰ্জাতিক অতিথিসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। We have at last achieved our political emancipation. অৱশেষত আমি আমাৰ ৰাজনৈতিক মুক্তি লাভ কৰিলোঁ। We pledge ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. আমাৰ দেশৰ সকলো লোককে সদায় চলি থকা আৰ্থিক দাসত্বৰ পৰা মুক্তি দিবলৈ আমি শপত গ্ৰহণ কৰিলোঁ। লগতে তেওঁলোকক প্ৰবঞ্চনা, দুখ কষ্ট আৰু লিংগভিত্তিক আৰু আন ধৰণৰ বৈষম্যৰ পৰা মুক্তি দিবলৈ প্ৰতিজ্ঞাবদ্ধ হলোঁ। Never, never and never again shall it be that this beautiful land will again experience the oppression of one by another. পুনৰবাৰ কাহানিও এই সুন্দৰ দেশত এজনৰ দ্বাৰা আন এজন কেতিয়াও নিপীড়িত আৰু নহ'ব। The sun shall never set on so glorious a human achievement. মানুহৰ দ্বাৰা লাভ কৰা এনে মহান দেশত
কাহানিও সূৰুজৰ কিৰণ নপৰাকৈ নাথাকিব। লেট ফ্ৰীডম ৰেইন, গড ব্লেছ আফ্ৰিকা। স্বাধীনতাৰ ৰাজত্ব চলি থাকক, ঈশ্বৰে আফ্ৰিকাক খলে ৰাখক। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল নেলছন মেণ্ডেলাই উদ্বোধনী অনুষ্ঠানত দিয়া ভাষণ। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers roared in perfect formation over the Union buildings. কেই মুহূৰ্তমানৰ পাছতে আমি আটায়ে আচৰিত হৈ চালোঁ। আফ্ৰিকাৰ জেটবোৰ, হেলিকপ্টাৰবোৰ আৰু চিপাহী কঢ়িওৱা উৰাজাহাজবোৰে ইউনিয়ন বিল্ডিঙৰ ওপৰত গৰ্জন মাৰি এক নয়নাভিৰাম দৃশ্যৰ সৃষ্টি কৰি উৰিছে। It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to the democracy, to a new government that had been freely and fairly elected. এই কামটো অকল সেনাবাহিনীৰ শক্তি আৰু সূক্ষ্ম দক্ষতাৰে যে প্ৰদৰ্শন আছিল তেনে নহয়, লগতে এই মুক্ত আৰু নিকাভাৱে নিৰ্বাচিত চৰকাৰখনৰ প্ৰতি দেখুওৱা আনুগত্যও আছিল। Only moments before, মাত্ৰ কেই মুহূৰ্তমানৰ আগতে, the highest generals of the South African Defence Force and Police, their chests bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. তাহানিৰ দিনৰে পৰা চলি থকা পদকবোৰ আৰু কিৰণবোৰেৰে বৈফস্থল সুশোভিত দক্ষিণ আফ্ৰিকাৰ সেনাবাহিনীৰ ঊৰ্ধ্বতম সেনাপতিসকল আৰু আৰক্ষী বিষয়াসকলে মোক অভিবাদন জনাইছিল। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. মই মন নকৰাকৈ থকা নাছিলোঁ যে মাত্ৰ কেইবছৰমানৰ আগতে তেওঁলোকে মোক অভিবাদন জনোৱাৰ সলনি আটকহে কৰিছিল। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. সদুশেহত আফ্ৰিকা দেশৰ পতাকাৰ ৰং ক'লা, ৰঙা, সেউজীয়া, নীলা আৰু সোণালী আভা ইংৰাজী ভি আখৰটোৰ আকৃতিৰে পৰুৱাই জেট প্লেন কিছুমান উৰি গুচি গ'ল। এইখিনি মানে আকাশত প্ৰদৰ্শন কৰিছে জেট প্লেনখিনি, আৰু তলত থকা মানুহবোৰে এই দৃশ্যটো চাই পেলাই ভাল পাইছে, চাইছে আৰু। The day was symbolized for me by the playing of our two national anthems. সেই দিনটো মোৰ বাবে প্ৰতীকী ৰূপত ৰৈ গৈছিল, কাৰণ আমাৰ দেশৰ জাতীয় সংগীত দুটা গোৱা হৈছিল। And the vision of the whites singing Nkosi Sikelel I Africa and blacks singing Die Stem, the old anthem of the Republic. শ্বেতাংগ লোকসকলে গাইছিল Nkosi Sikelel I Africa শীৰ্ষক গীতটো, আৰু কৃষ্ণাংগসকলে Die Stem শীৰ্ষক গীতটো গাইছিল, যিটো Die Stem গীতটো পুৰণা গীত আছিল, কৃষ্ণাংগসকলৰ মানে দক্ষিণ আফ্ৰিকাৰ পুৰণা জাতীয় সংগীত আছিল। Although that day neither group knew the lyrics of the anthem they once despised, they would soon know the words by heart. এই দুই দলে গোৱা গান দুটা এসময়ত তেওঁলোকে বেয়া পাইছিল বা ঘিণ কৰিছিল, আৰু সংগীত দুইটাৰ অৰ্থ নাজানিছিল। অনতিপলমে তেওঁলোকে অৱশ্যে এই গীতটো আৰু ইয়াৰ অৰ্থ মন প্ৰাণ দি বুজি পাব। On the day of the inauguration, I was overwhelmed with a sense of history. উদ্বোধনীৰ দিনাখন ইতিহাসৰ এক বিশেষ অৰ্থৰ দ্বাৰা মই আনন্দত আপ্লুত হৈছিলোঁ। In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. ইংৰাজ আৰু বৌৱাৰৰ মাজত হোৱা জঘন্য ঘটনাৰ পাছত মোৰ নিজৰো জন্মৰ আগতে 20 শতিকাৰ প্ৰথম দশকত দক্ষিণ আফ্ৰিকাত বাস কৰা চেতকাই বা চেতংগা
শ্বেতাংগ লোকসকলে নিজৰ মাজত থকা ভেদাভেদবোৰ এক বুজাপৰাৰ মাজেৰে পাহৰি নিজ দেহৰে কৃষ্ণাংগ লোকসকলৰ ওপৰত এক জাতিগত শোষণ পদ্ধতিৰ অৱতাৰণা কৰিছিল। The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. তেওঁলোকে সৃষ্টি কৰা জাত্যাভিমানী ব্যৱস্থাটো আছিল বিশ্বৰ ভিতৰতে এক ধৰণৰ কঠোৰতম আৰু অতি অমানৱীয় ব্যৱস্থা। Now in the last decade of the 20th century and my own 8th decade as a man, সম্প্ৰতি 20 শতিকাৰ শেষ দশকত আৰু মানুহ হিচাপে মোৰ অষ্টম দশক মানে নেলছন মেণ্ডেলাই তেওঁৰ বয়সটো বুজাই দিছে ইয়াতে যে তেওঁ 80 বছৰ হৈছে সেইটো সময়ত। সেই পদ্ধতিটো চিৰদিনৰ বাবে ওলটাই দিয়া হ'ল আৰু তাৰ ঠাইত গাৰ ছালৰ বৰণৰ কথা পাহৰি সকলো লোকৰ অধিকাৰ আৰু স্বাধীনতাৰ পথ সুগম কৰা হ'ল। That system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. এই পদ্ধতিটো চিৰদিনৰ বাবে ওলটাই দিয়া হ'ল আৰু তাৰ ঠাইত গাৰ ছালৰ বৰণৰ কথা পাহৰি সকলো লোকৰ অধিকাৰ আৰু স্বাধীনতাৰ পথ সুগম কৰা হ'ল। That day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. মোৰ দেশৰ সহস্ৰজনৰ অকল্পনীয় ত্যাগৰ সেই দিনটো আহিছিল। সেইসকল লোকৰ দুৰ্দশা গণিবও নোৱাৰি, পৰিশোধ কৰিবও নোৱাৰি। I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. আন ভালেমান দিনত ভবাৰ দৰে সেইদিনাও মই অনুভৱ কৰিছিলোঁ যে মোৰ আগতে পাৰ হৈ যোৱা আফ্ৰিকা দেশৰ দেশপ্ৰেমিকসকলৰ সমন্বয় মই মানুহজন যেন। And noble line ended and now began again with me. সেই মহান লোকসকলৰ শাৰী শেষ হ'ল আৰু মোৰ সৈতে সেই শাৰীৰ পুনৰ আৰম্ভণি হ'ল। I was pained that I was not able to thank them and that they were not able to see what their sacrifices had wrought. মোৰ মনত বৰ দুখ পাইছোঁ যে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিব নোৱাৰিলোঁ আৰু তেওঁলোকৰ ত্যাগে কি ফল আনিলে সেই কথা তেওঁলোকে দেখা নাপালে। The policy of apartheid created a deep and lasting wound in my country and my people. apartheid নীতিয়ে মোৰ দেশখনক আৰু মোৰ দেশৰ লোকসকলৰ মনত এক গভীৰ আৰু দীৰ্ঘদিনীয়া আঘাতৰ সৃষ্টি কৰিছে। All of us will spend many years, if not generations, recovering from that profound hurt. সেই গভীৰ আঘাতৰ পৰা সকাহ পাবলৈ আমি বহু বছৰ অথবা বহু প্ৰজন্ম কটাব লাগিব। But the decades of oppression and brutality had another unintended effect. কিন্তু এই দমন আৰু পাশবিক অত্যাচাৰৰ এক আশা নকৰা ফলো আছে। মানে শ্বেতাংগসকলে যিখিনি অত্যাচাৰ কৰিলে কৃষ্ণাংগ লোকসকলক, কুলচাৰৰ ব্যক্তিসকলক, সেই অত্যাচাৰৰ বিনিময়ত কৃষ্ণাংগসকলে কিছুমান আশা নকৰা পৰিণাম পালে। কি পালে? And that was that it produced the Oliver Tambos, the Walter Sissoulus, the Chief Lutulis, the Yusuf Dedos, and the Brain Fishers, and Robert Sobukos over time. আৰু সেইটো হ'ল এই পাশবিক অত্যাচাৰৰ ফলত আমাৰ কালত অলিভাৰ টেম্বো, ৱাল্টাৰ চিচুলাছ, মুখ্য লুথুলিছ, ইউচিফ ডাডোজ আৰু ব্ৰাম ফিচাৰ্ছ, ৰবাৰ্ট চবুকুৱে ইহঁতবোৰৰ দৰে দেশপ্ৰেমিক লোকৰ সৃষ্টি হ'ল। মানে অত্যাচাৰৰ প্ৰতিবাদ কৰিবলৈ গৈ সাউথ আফ্ৰিকাৰ কৃষ্ণাংগ লোকসকলে কিছুমান দেশপ্ৰেমিক পালে বুলি কৈছে, কিছুমান ভাল নেতা পালে যিয়ে নিজৰ জাতিৰ হকে, নিজৰ অধিকাৰৰ হকে যুঁজ দিছিল। এইসকল হ'ল অলিভাৰ টাম্বোজ, ৱাল্টাৰ চেচুলছ, চিফ লুথুলিছ, ইউচেফ ডাডোজ, ব্ৰেম ফিচাৰ্ছ, ৰবাৰ্ট চুৱেগেছ, এইসকল মানে চিৰনামস্য লোক। Men of such courage, wisdom and generosity that their like may never be known again.
তেওঁলোকৰ দৰে অতি অদ্ভুত সাহস প্ৰজ্ঞা আৰু উদাৰতা থকা আন লোক কোনো কালতে জনা নাযাব মানে আৰু কৃষ্ণাংগ লোকসকলৰ মাজত তেনে ধৰণৰ সাহসী প্ৰজ্ঞা আৰু উদাৰতা থকা মহান ব্যক্তিৰ সৃষ্টি নহয় বুলি লেখকগৰাকী অৰ্থাৎ নেলছন মেণ্ডেলাই ক'ব খুজিছে Perhaps it requires such depths of operation to create such heights of character কৈছে সম্ভৱত বা বোধ হয় তেনে উচ্চ চৰিত্ৰ গঢ় ল'বলৈ তেনে ঘোৰ দমন নিপীড়নৰ আৱশ্যক হয় My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. মোৰ দেশখন মাটিৰ তলত লুকাই থকা খনিজ পদাৰ্থ আৰু মণিমুকতাৰ বাবে বিখ্যাত কিন্তু মই সদায় জানো যে এইখন দেশৰ আটাইতকৈ ডাঙৰ সম্পদ হ'ল ইয়াৰ লোকসকল তেওঁলোক অতি পবিত্ৰ হীৰাতকৈও সুন্দৰ আৰু সত্যবাদী It is from these comrades in the struggle that I learned the meaning of courage. যুদ্ধত ব্যস্ত থকা এই সকল লগৰীয়াৰ পৰাই মই সাহসৰ অৰ্থ কি বুজি পাইছিলোঁ Time and again I have seen men and women risk and give their lives for an idea. কিবা এক আদৰ্শৰ বাবে জীৱন বিপন্ন কৰা পুৰুষ মহিলাসকলক মই বাৰে বাৰে দেখিছোঁ I have seen men stand up to attacks and torture without breaking, showing a strength and resilience that defies the imagination. আক্ৰমণ অত্যাচাৰৰ বিৰুদ্ধে ভাঙি নপৰাকৈ সাহস আৰু ধৈৰ্য ধৰা এনে লোক মই দেখিছোঁ যি কল্পনাৰ অতীত I learned that courage was not the absence of fear but the triumph over it. মই শিকিছিলোঁ যে সাহসৰ অৰ্থ ভিত্তিভাৱ নথকা অৱস্থা নহয় বৰঞ্চ ভয়ৰ ওপৰত বিজয় প্ৰাপ্তিহে The brave man is not he who does not feel afraid, but he who conquers that fear. ভীত নোহোৱা লোকজন সাহসী নহয় আনহাতে যিজনে সেই ভয় ভাৱক জয় কৰিছে তেওঁহে প্ৰকৃত সাহসী No one is born hating another person because of the color of his skin or his background or his religion. দেহৰ ছালৰ বৰণ কোলা হোৱা বাবে বংশগোত্ৰৰ বাবে নাইবা ধৰ্মৰ বাবে কোনো লোকক ঘৃণ কৰি কোনো লোকে নজন্মে People must learn to hate and if they can learn to hate they can be taught to love for love comes more naturally to the human heart than its opposite আনক ঘৃণ কৰিবলৈ মানুহে শিকে মানুহে ঘৃণ কৰিবলৈ শিকাৰ দৰে প্ৰেম কৰিবলৈ নাইবা ভাল পাবলৈও শিকাব পাৰে কাৰণ প্ৰেম ইয়াৰ বিপৰীত গুণ ঘৃণাতকৈ বেছি স্বাভাৱিক ৰূপত মানুহৰ মনলৈ আহে Even in the grimmest times in prison when my comrades and I were pushed to our limits I would see a glimmer of humanity in one of the guards মই কাৰাগাৰত থকা কালৰ অতি অন্ধকাৰ দিনবোৰতো যেতিয়া মই আৰু মোৰ সতীৰ্থসকলৰ অতি পীড়াদায়ক দিন আছিল বা অতি কষ্টকৰ দিন আছিল মানে তেওঁলোকক কষ্ট দিয়া হৈছিল অত্যাচাৰ কৰা হৈছিল শাৰীৰিকভাৱে হয়তো মাত্ৰ মুহূৰ্তকালৰ বাবে হ'লেও ৰখীয়াসকলৰ যিবিলাক জেলত ৰখীয়া থাকে চিপাহী থাকে সেই চিপাহীসকলৰ মানৱীয় আচৰণ দেখিছিলোঁ বুলি নেলছন মেণ্ডেলাই কৈছে Perhaps just for a second হয়তো মাত্ৰ মুহূৰ্তকালৰ বাবে হ'লেও ৰখীয়াসকলৰ এজনৰ পৰা মানৱীয় আচৰণ মেণ্ডেলাই দেখা বুলি কৈছে but it was enough to reassure me and keep me going আৰু হেয়াই মোক নিজ পথত অগ্ৰসৰ হ'বলৈ শক্তি প্ৰদান কৰিছিল Man's goodness is a flame that can be hidden but never extinguish মানুহৰ সততা এক অগ্নিশিখাৰ দৰে ইয়াক লুকুৱাই ৰাখিব পাৰি কিন্তু কাহানিও নিৰ্বাপিত কৰিব নোৱাৰি মৰমৰ ছাত্ৰ ছাত্ৰীসকল লেসনটো দীঘলীয়া গতিকে ভিডিঅ'টো অকমান ডাঙৰ হ'ব হেয়া আমনি লাগিলে নহ'ব মনোযোগেৰে চাবা আৰু প্ৰয়োজন হ'লে ভিডিঅ'টো অকন ফাষ্ট কৰি লবা ভিডিঅ'ত ফাষ্ট কৰা অপচন থাকে গতিকে পুনৰ লেসনটো আৰম্ভ কৰিছো আৰু বেছি নাই শেষ হ'বহি আৰু ইন লাইফ এভৰি ম্যান হেজ টুইন অব্লিগেশনছ প্ৰতিগৰাকী মানুহৰ জীৱনতে দুই ধৰণৰ দায়িত্ব থাকে অব্লিগেশনছ টু হিজ ফেমিলি টু হিজ পেৰেণ্টছ টু হিজ ৱাইফ এণ্ড চিলড্ৰেন প্ৰথম কৰ্তব্য তেওঁৰ পৰিয়ালৰ প্ৰতি মাক দেউতাকৰ প্ৰতি ঘৈণীয়েকৰ প্ৰতি
আৰু ল'ৰা ছোৱালীৰ প্ৰতি and he has an obligations to his people, his community, his country. আৰু এক ধৰণৰ দায়িত্ব থাকে দ্বিতীয় দায়িত্ব বুলি যাক ক'ব পৰা যায় তেওঁৰ দেহৰ জনতাৰ প্ৰতি তেওঁৰ জনগোষ্ঠী বা সম্প্ৰদায়ৰ প্ৰতি আৰু তেওঁৰ দেহৰ প্ৰতি in a civil and human society each man is able to fulfill those obligations according to his own inclinations and abilities সুশৈব সমাজ এখনত এজন লোকে নিজৰ দক্ষতা আৰু মন পছন্দ অনুযায়ী সেই দায়িত্ব পালন কৰিবলৈ সমৰ্থবান হয় but in a country like South Africa it was almost impossible for a man of my birth and color to fulfill both of those obligations কিন্তু দক্ষিণ আফ্ৰিকাৰ দৰে দেশ এখনত মোৰ দৰে জন্ম লোৱা আৰু মোৰ দৰে দেহৰ বৰণৰ লোকৰ পক্ষে এই দুয়োটা দায়িত্ব সমানৰূপে পালন কৰিবলৈ প্ৰায় অসম্ভৱ ইন সাউথ আফ্ৰিকা a man of color who attempted to live as a human being was punished and isolated দক্ষিণ আফ্ৰিকাত কৃষ্ণাংগ বা কৃষ্ণকায় লোকসকলে যদি মানুহৰ দৰে বসবাস কৰিব খোজে তেওঁক শাস্তি দিয়া হৈছিল আৰু অকলশৰীয়া কৰা হৈছিল In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. দক্ষিণ আফ্ৰিকাত যদি কোনো লোকে নিজৰ জনগণৰ প্ৰতি তেওঁৰ দায়িত্ব পালন কৰিব বিচাৰিছিল তেতিয়া তেওঁক পৰিয়ালৰ পৰা বিচ্ছিন্ন কৰি আন্ধাৰ পোহৰৰ দুমুজাত এক গোপন বিপ্লৱীৰ জীৱন কটাবলৈ বাধ্য কৰোৱা হৈছিল I did not in the beginning choose to place my people above my family but in attempting to serve my people I found that I was prevented from fulfilling my obligations as a son, a brother, a father and a husband মই প্ৰথমতে সমাজক পৰিয়ালৰ ওপৰত স্থান দিব বিচৰা নাছিলো কিন্তু ৰাইজৰ সেৱা কৰিবলৈ যোৱাত মই এজন পুত্ৰ এজন ভাতৃ এজন পিতৃ বা এজন স্বামী হিচাপে মোৰ কৰ্তব্য পালন কৰাত বাধা পাইছিলো I was not born with a hunger to be free. স্বাধীন হৈ থকাৰ বিশেষ মন এটা লৈ মই জন্মগ্ৰহণ কৰা নাছিলো I was born free. মই স্বাধীনভাৱে জন্মগ্ৰহণ কৰিছিলো free in every way that I could know. যিমান দূৰ মই জানো সকলো দিশতে মই স্বাধীনতা পাইছিলো বা মই স্বাধীন আছিলো free to run in the fields near my mother's heart. মাৰ জুপুৰি ঘৰটোৰ ওচৰৰ পথাৰখনত দৌৰিবলৈ free to swim in the clear stream that ran through my village গাঁৱৰ মাজেদি পাৰ হৈ যোৱা নিজৰাটো বা জুৰিটোত সাঁতুৰিবলৈ free to roast maize under the stars তৰাফুলীয়া আকাশৰ তলত মাকৈ হেকি বা পুৰি খাবলৈ and ride the broad backs of slow moving bulls আৰু বহল পিঠিৰ লাহে লাহে খোজ কঢ়া খাৰ গৰুৰ পিঠিত উঠি ফুৰিবলৈ মই স্বাধীনতা পাইছিলো as long as I obeyed my father and abided by the customs of my tribe I was not troubled by the laws of man or God. দেউতাৰ কথা মানি চলি থকালৈকে আৰু আমাৰ জাতিৰ ৰীতি-নীতিবোৰ মানি চলি থকালৈকে মই মানুহ বা ঈশ্বৰৰ কোনো আইনে মোক অসুবিধা দিয়া বা আমনি কৰা পোৱা নাছিলো It was only when I began to learn that my boyhood freedom was an illusion. পাছত বুজিলো যে লৰালি কালৰ স্বাধীনতাটো এক ভ্ৰান্তিহে আছিল When I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. ডেকা কালত যেতিয়া বুজিলো যে মোৰ স্বাধীনতাখিনি খৰ্ব কৰা হৈছে বা কাঢ়ি নিয়া হৈছে তেতিয়াই তাক পাবলৈ মই ব্যাকুল হৈ পৰিছিলো At first, as a student, প্ৰথমতে ছাত্ৰ হিচাপে I wanted freedom only for myself. কেৱল মই মোৰ নিজৰ বাবে স্বাধীনতা বিচাৰিছিলো The transitory freedoms of being able to stay out at night. ৰাতি বাহিৰত থাকিব বিচাৰিছিলো যিমান সময় মন যায় সিমান সময় মানে এইটো বয়সত তোমালোকে যে ধৰণে স্বাধীনতা বিচাৰা ঠিক তেনে ধৰণে নেলসন মেণ্ডেলাই সেই স্বাধীনতা বিচাৰিছিল ঘূৰি ফুৰিব বিচাৰিছিল নিজৰ ইচ্ছামতে ৰাতিলৈকে Read what I please যি মন যায় তাকে পঢ়িব বিচাৰিছিল and go where I choose আৰু য'ত মন যায় তালৈকে যাব বিচাৰিছিল Later as a young man in Johannesburg পিছত জোহান্সবাৰ্গত থকা সময়ত
ডেকা মানুহ হিচাপে I yearn for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family. মৌলিক যিখিনি প্ৰয়োজন সেই প্ৰয়োজনখিনি পাবলৈ মই স্বাধীনতা বিচাৰিছিলোঁ নিজৰ খৰচ নিজে উপাৰ্জন কৰিব বিচাৰিছিলোঁ নিজৰ পছন্দ মতে বিয়া পাতিবলৈ আৰু সংসাৰ কৰিবলৈ বিচাৰিছিলোঁ the freedom not to be obstructed in a lawful life আৰু এইবোৰত বাধা থকা কথাটো বা বাধা আৰোপ কৰাটো মই ভাবিব পৰা নাছিলোঁ but then I slowly saw that not only was I not free but my brothers and sisters were not free পিছত মই দেখিলো যে অকল ময়েই নহয় মানে মোৰে স্বাধীনতা খৰ্ব কৰা হোৱা নাই মোৰ ভাইক ভনিয়া সকলোৰো স্বাধীনতা খৰ্ব কৰা হৈছে I saw that it was not just my freedom that was curtailed but the freedom of everyone who looked like I did মই দেখিলো যে বা মই উপলব্ধি কৰিলো যে কেৱল মোৰে স্বাধীনতা খৰ্ব কৰা হোৱা নাই মানে বিভিন্ন বাধা আৰু মোৰে ওপৰতে লগোৱা হোৱা নাই মোৰ নিচিনা দেহাৰ বৰণ বা মোৰ নিচিনা যিবিলাক মানুহ দেখি যাৰ চেহেৰা মোৰ নিচিনাই সেই সকলোবোৰ লোকৰে স্বাধীনতা খৰ্ব কৰা হৈছে that is when I joined the African National Congress আৰু তেতিয়াই মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ দলত যোগ দিলো and that is when the hunger for my own freedom became the greater hunger for the freedom of my people তেতিয়া ব্যক্তিগত স্বাধীনতাতকৈ ৰাইজৰ স্বাধীনতাৰ প্ৰতি অধিক চিন্তা হ'ল It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-abiding attorney to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. ৰাইজৰ সন্মান আৰু আত্মমৰ্যাদাৰে স্বাধীনভাৱে জীয়াই থকাৰ অধিকাৰৰ কথাই মোক প্ৰাণবন্ত কৰি তুলিছিল সেই কথাই ভীতিগ্ৰস্ত যুৱক এজনক সাহসী কৰি তুলিছিল আইন মানি চলা এজন সাধাৰণ লোকক এজন দাগী অপৰাধীত পৰিণত কৰিছিল পৰিয়ালৰ প্ৰিয় লোক এজনক গৃহহীন সন্ন্যাসী হ'বলৈ বাধ্য কৰিছিল I am no more virtuous or self-sacrificing than the next man but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free মই আন মানুহতকৈ অধিক গুণৱান বা আত্মত্যাগী নহয় মই জানিছিলো যে আনবোৰ লোক মুক্ত নোহোৱাকৈ মই ভোগ কৰি থকা স্বাধীনতাখিনি সীমিত আৰু ইয়াৰ কোনো মূল্য নাছিল freedom is invisible the chains on anyone of my people were the chains on all of them the chains on all of my people were the chains on me স্বাধীনতা অদৃশ্য বা অবিভাজ্য আৰু এজন মানুহ হিকলিৰে বান খাই থকা মানে গোটেই জনগোষ্ঠীটোৱে হিকলিৰে বান খাই থকা আৰু মোৰ জনগোষ্ঠীৰ বা মোৰ দৰে দেখা মানুহবোৰ হিকলিৰে বান খাই থকা মানে ময়ো হিকলিৰে বান খাই থকা অৰ্থাৎ মোৰ স্বাধীনতা খৰ্ব হোৱা বুলি বুজায় I knew that the oppressor must be liberated just as surely as the oppressed. মই জানিছিলোঁ বা বুজি পাইছিলোঁ যে নিপীড়িত আৰু নিপীড়নকাৰী উভয়কে মুক্ত কৰিব লাগে A man who takes away another man's freedom is a prisoner of hatred. এজন মানুহে যি আন এজন মানুহৰ স্বাধীনতা হৰণ কৰে তেওঁ ঘৃণাৰ দাহ He is locked behind the bars of prejudice and narrow-mindedness. তেওঁ কুসংস্কাৰ আৰু ঠেক মানসিকতাৰ কাৰাগাৰত বন্দী I am not truly free if I am taking away someone else's freedom just as surely as I am not free when my freedom is taken from me যদি মই কোনোবা এজন ব্যক্তিৰ স্বাধীনতা হৰণ কৰোঁ বা খৰ্ব কৰোঁ তেনেহ'লে ময়ো স্বাধীন নহয় আসল অৰ্থত বা সঁচা অৰ্থত ঠিক তেনেকৈ যেনেদৰে মোৰ স্বাধীনতা খৰ্ব কৰা হয় The oppressed and the oppressor alike are robbed of their humanity নিপীড়ক আৰু নিপীড়িত উভয়ৰে মানৱতাবোধ হেৰায় মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো শেষ হৈছে শেষলৈকে ভিডিঅ'টো যিসকল ছাত্ৰ ছাত্ৰীয়ে চালা আশা কৰোঁ নিশ্চয় উপকৃত হ'বা Thanks for watching